গুড মৰ্ণিং, আপোনালোকক হেম গগৈ বৰুৱাৰ চেনেললৈ স্বাগতম জনাইছোঁ। এতিয়া বাজিছে 9টা, মই এতিয়া গা চা ধুই আজৰি হৈ আহিছোঁ। মই এতিয়া যাওঁ পাকঘৰ, আপোনালোকক দেখাই থাকি মই আজি কি বনাওঁ চাই থাকিব। ৰৌ মাছ কাঁহী পাতি তেল দি থওঁ, আনফালে চাহ বাকি লৈছোঁ খাবলৈ। এতিয়া মাছকেইডোখৰ ফ্ৰাই কৰি লওঁ। আপোনালোকে এয়া মাছ ফ্ৰাই কৰি হৈ গ'ল। এয়া মাছত দিবলৈ আলু, বিলাহী, ঘৰৰ বাৰীৰ বিলাহী, আৰু এয়া পিঁয়াজ আদা ৰচুন তেতালি থৈছোঁ, অলপ জলকীয়া, আৰু এয়া আনফালে বেলেগ এটা ভাজি বনাব। এয়া ধুই থৈছোঁ আৰু এইফালে মাছৰ তেলতে বনাই দিম। অলপ পিঁয়াজটো অলপ গলি লওঁ। এতিয়া এয়া অলপ সিজিবলৈ কেৰাহীতে দি থওঁ। তাৰপৰা আলু দিব লাগিব। এতিয়া ইয়াত আলুটো দি দিম। হালধি, এতিয়া পাঁচফোৰণ দি ঢাকন লগাই দিম। উঠিলা? টেঙা মৰা আৰু এয়া দালি, এয়া আলু প্ৰায় সিজিলে। এতিয়া বিলাহী দি দিম। এয়া পানী দিয়া হ'ল। খাই লওঁ গুৰৰ সৈতে। এয়া উতল আহিছে, মাছ দি দিম। এয়া হৈ গ'ল মাছৰ জোল। এয়া দি লৈছোঁ। এতিয়া ভাত পানী খাই আজৰি হৈ আহিছোঁ। এতিয়া অলপ এই খুৱাই লওঁ। ইমানেই আছিল আজিৰ ভিডিঅ'। আপোনালোকে যদি চাই ভাল পালে লাইক আৰু ছাবস্ক্রাইব কৰি দিব, আৰু যদি ভাল পায় কমেণ্ট বক্সত জনাব। আৰু এয়া আমাৰ হ'ল, এতিয়া আমাৰ হ'ল হ'ব। বাই বাই কৈ দিয়া। অ' বাই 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 বাই।